নমস্কাৰ। হেল্ল' ডাক্টৰ অনুষ্ঠানলৈ মই মল্লিকাই আপোনালোক সকলোকে আদৰণি জনাইছোঁ। বৰ্তমান সময়ত সমগ্ৰ ভাৰতবৰ্ষৰ লগতে কোভিড মহামাৰীয়ে অসমতো খুব বেয়াকৈ আচলতে গ্ৰাস কৰিছে। আমি প্ৰত্যেকটো মুহূৰ্ত আচলতে শংকাত কটাইছোঁ, কি কৰিব লাগে, কি কৰিব নালাগে, এনেকুৱা হাজাৰটা প্ৰশ্ন এই মুহূৰ্তত আমাৰ মনৰ মাজত। গতিকে কোভিড হ'লে আমি কি কৰিব লাগে, ইয়াৰ চিকিৎসা কেনেকুৱা, আৰু বিশেষকৈ কোভিড হোৱাৰ পিছত আমি কেনেকুৱা ধৰণৰ সাৱধানতা ল'ব লাগে, এই আটাইবোৰ কথা আজি আমি বিতংভাৱে আলোচনা কৰিবলৈ চেষ্টা কৰিম। আৰু এই বিষয়ত কথা পাতিবলৈ আজি আমাৰ ষ্টুডিঅ'ৰ মজিয়ালৈ আমি আমন্ত্ৰণ জনাই আনিছোঁ বিশিষ্ট হৃদৰোগ বিশেষজ্ঞ ডাক্তৰ মৃদুৰ মহন্ত ছাৰক। ছাৰ, আপোনাক আমাৰ অনুষ্ঠানলৈ আদৰণি জনাইছোঁ। এইখিনিতে দৰ্শকসকলক আমাৰ অনুষ্ঠানৰ আৰম্ভণিতে আমি জনাই থ'ব বিচাৰিছোঁ যে আচলতে এই মুহূৰ্তত মই আগতেও কৈছোঁ যে আমি বহুত শংকাত আছোঁ, প্ৰত্যেকটো মুহূৰ্ত যেন কি হ'ব কি নহ'ব আমাৰ মনত এটি তেনেকুৱা ভাৱ আছে। কিন্তু আপোনালোক এটাই অনুৰোধ আমাৰ অনুষ্ঠানৰ আৰম্ভণিতে যে আপোনালোক শংকিত নহ'ব, আমি যদি অকণমান সাৱধান হওঁ, অকণমান সজাগ হওঁ, আমি তেনেহ'লে কোভিডৰ এই যুদ্ধখনত নিশ্চয় আমি জয়ী হ'ব পাৰিম। আৰু আপোনালোকৰ যদি এই বিষয়ত কোভিডৰ ক্ষেত্ৰত কোভিডৰ সময়ত কেনেকুৱা ধৰণৰ আমি সাৱধানতা ল'ব লাগে, বিশেষকৈ কোভিড হোৱাৰ পিছত কেনেকুৱা ধৰণৰ সাৱধানতা ল'ব লাগে, এই বিষয়ে যদি কিবা জানিবলগীয়া আছে আপোনালোকে আমালৈ ফোন কৰিব পাৰে। সঁচাকৈ আজি আমি বৰ্তমান সময়ত চাৰিওফালে দেশৰ লগতে আমাৰ অসমত আচলতে বৰ্তমান সময়ত কোভিড খুব বেয়াকৈ আমাৰ যথেষ্টখিনি আমাৰ ৰোগী আমাৰ হোৱা দেখা গৈছে, পজিটিভ ৰোগী। গতিকে প্ৰথমে আমি কোভিডৰ কেনেকুৱা ধৰণৰ সাৱধানতা ল'ব লাগে আমি কথা পাতিম, কিন্তু প্ৰথমে মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে বৰ্তমান সময়ত আচলতে কোভিডৰ লক্ষণ কেনেকুৱা, যে কোৱা হৈছে যে সময়ৰ লগে লগে কোভিডে কিন্তু লক্ষণবোৰ সলাই গৈছে, যোৱাবাৰ যিবিলাক লক্ষণ আছিলে এইবাৰ অকণমান বেলেগ ধৰণৰ হৈছে। গতিকে প্ৰথমে মই জানিব বিচাৰিম কেনেকুৱা ধৰণৰ লক্ষণ দেখিলে আমি ভাবিম যে কোভিড হৈছে। কোভিডৰ আমি যোৱা বছৰত যেতিয়া আৰম্ভ হৈছিল তেতিয়া আমি সকলোখিনি জানো যে জ্বৰ, কাহ, চৰ্দি এইখিনি প্ৰধান লক্ষণ, যিকোনো ভাইৰেল ফ্লু মানে যিটো ইনফ্লুয়েঞ্জা টাইপৰ চিমটমখিনি সেইখিনি আছে। কিছুমানৰ উশাহৰ কষ্ট বাঢ়ি যায় আৰু উশাহৰ কষ্ট বেছি হ'লে আমি অক্সিজেন দৰকাৰ হয় বা ভেণ্টিলেটৰ লগা যায়, এইখিনি হ'ল চিৰিয়াছখিনি। আৰু দেখা যায় যে হাৰ্টৰ মানে গোটেইখিনি দিগদাৰী হাৰ্টৰ মানে কেনেকুৱা ধৰণৰ, যে বুকুৰ বিষৰ পৰা হাৰ্ট এটেকৰ পৰা তেজনলী বন্ধ হোৱালৈ এনেকুৱা ধৰণৰ সমস্যাখিনি যোৱাবাৰো আছিল, এইবাৰো আছে। তাৰ উপৰিও এইবাৰ চিমটমখিনিত অলপমান এটিপিকেল চিমটম দেখা গৈছে। এটিপিকেল চিমটম মানে এই গোটেইখিনি দেখা নিদিব পাৰে বা এটাও দেখা নিদিব পাৰে। কেতিয়াবা দেখা গৈছে যে জ্বৰ, কাহ, চৰ্দি নোহোৱাকৈ মানুহৰ আপোনাৰ অকল মূৰৰ বিষ হৈছে, চকুৰ বিষ হৈছে, গাৰ বিষ হৈছে, কিছুমানৰ অকল উশাহৰ কষ্ট হৈছে, কিছুমানৰ দেখা গৈছে যে ভমিটিং, বমি আৰু ডায়েৰিয়া, এইটো কমপ্লেইন পোৱা গৈছে, কিছুমানৰ চকু ৰঙা পৰিছে। এই গোটেইখিনি বস্তু এইবাৰ নতুনকৈ দেখা দিছে যিটো যোৱাবাৰ নাছিল। গতিকে যোৱাবাৰৰ যিখিনি আমাৰ লক্ষণ আছিল তাৰ লগত নতুন এইখিনি লক্ষণ, আকৌ এইখিনি লক্ষণ আমাৰ দেখা দিছে। আমি আকৌ কথা পাতিম, আমাৰ অনুষ্ঠানৰ প্ৰথমটি ফোন আহিছে, আমি ফোনটি লৈ লৈছো। হেল্ল' হেল্ল', আপুনি ক'ৰ পৰা কৈছে? মই ছাৰপুৰৰ পৰা কৈ আছো, মোৰ নাম লাচিন্দা হয়। এতিয়া কথাটো হ'ল কি, যিটো এতিয়া ধৰক কোভিডৰ যিটো ছেকেণ্ড ৱেভ চলি আছে ন, মানে আমি কেনেকুৱা ধৰণৰ মাস্ক মানে ইউজ কৰিব লাগে? হয়, আপোনাক ধন্যবাদ জনাইছো। কেনেকুৱা ধৰণৰ মাস্কৰ ক্ষেত্ৰত আপোনাৰ প্ৰথমতে আপুনি কৰোণা সম্পৰ্কত মই বেছিক যিটো আপোনাক কৈছো যে কেনেকৈ বিয়পে, কৰোণা বিয়পিবলৈ আপোনাৰ মুখ বা নাকেদি যাব লাগিব, মুখ নাক এইখিনি এৰিয়া আমি প্ৰটেকশ্যন দিব লাগে। গতিকে তাৰ কাৰণে মাস্ক ইউজ কৰা হৈছে। গতিকে এই মুখ আৰু নাকৰ থৈদি যিটো ইনফেকশ্যন নাযায়, বেলেগ ৰাস্তাদি নাযায়, গতিকে এইখিনি প্ৰটেকশ্যন কৰিবৰ কাৰণে আমাৰ এটাই আছে যে উশাহত যাতে বীজাণুটো নাহে আৰু মই যাতে বীজাণুটো বেলেগক দিব নোৱাৰোঁ, এইখিনিয়ে কথা। গতিকে মাস্কে কিমান ধৰণে হেল্প কৰে আৰু আমি মাস্ক নোহোৱাকৈ কেনেকৈ মেনেজ কৰিব পাৰোঁ, যে কৰোণাৰ বীজাণুটো এনেকুৱা হৈছে যে বায়ুমণ্ডলত বেছিকৈ ঘূৰি নুফুৰে, তেওঁ অলপ তেওঁ অলপ দূৰ যোৱাৰ পিছতহে পৰি তলত ছাৰ্ফেচত গুচি যায়। গতিকে আমি যদি যিখিনি কৈছে যে এক মিটাৰমান ডিষ্টেঞ্চ মেইনটেইন কৰিলে, 2-3 ফুট ডিষ্টেঞ্চ মেইনটেইন কৰাৰ পিছত দেখা যায় যে এজন মানুহৰ পৰা আন এজনলৈ সাধাৰণতে বন্ধ কোঠাত নহয়, মানে য'ত য'ত ধৰি লওক খোলা আছে তাতে বীজাণুটো এজনৰ পৰা আন এজনলৈ যাব নোৱাৰে, এটা দৰকাৰী কথা। গতিকে যেনেধৰণৰ আমাৰ দুজনৰ মাজত ডিষ্টেঞ্চটো আছে, আমি মাস্ক নিপিন্ধাকৈ হৈছে, সেই এটা। কিন্তু মাস্ক পিন্ধাটো এডেড প্ৰটেকশ্যন, যেতিয়া আপোনাৰ এপিডেমিক এটা চলি আছে
বা পেন্ডেমিক চলি আছে তেতিয়া এক্সট্রা প্রটেকশন লওয়াটো উচিত যদি কিবা কারণত যদি বীজাণুটোর ঘনত্ব বায়ুমণ্ডলত বেশি আছে হেৰি আছে গতিকে হে এটা মুখখনত আপুনি মাস্কখন পিন্ধি ল'লে নর্মেল মাস্কখনেদি হৈ যায় যে ই আপোনাৰ পৰা বেলেগক দিব নোৱাৰে আৰু কিছু পৰিমাণে বেলেগৰ পৰা আপোনাক লোৱাত বাধা দিব N95 যিটো মাস্ক আছে N95 মাস্ক মানে আজিকালি দাম কমি আহিছে N95 মাস্ক সকলোকে দরকার নাই ধৰি লওক মেডিকেল প্ৰফেশ্যনৰ মানুহখিনিক বেশি দরকার বা একদম ক্রাউডেড জায়গাত যদি আপনি গেছে বাজারত গেছে বহুত মানে এক নম্বর কথা তো আপনি ক্রাউডটু এভয়েড করিব লাগে তার পিছতো যদি বাধ্য যাব লাগে যেটা আমার কথা আমি তো যাবই লাগিব করোনা রোগী কো সাব লাগিব গটিকে মোর ক্ষেত্রত N95 লাগিব সিস্টার এজনিক লাগিব হসপিটাল কাম করা কিন্তু মই বাজারত যাওতে মই N95 থাকিলেও মই চেষ্টা করো যে মানুহর উসরত মই না যাও এটো সকলে মনত রাখিব লাগে আর তারপর N95 কি করে 95% ভাইরাসটো প্রটেকশন দিয়ে বলে কয় কিন্তু কিছু মানুষ বহুতে দিগদারি পায় অক্সিজেনের কারণে যার অলরেডি লাঙর বেমার আছে উহাতে নর্মেল কন্ডিশনত এখিনি সাবধানতা মানি লয় নর্মেল মাস্ক ইউজ করিব লাগে খুব ক্লোজত যাব নালাগে আর ক্লোজত গেলে N95 ব্যবহার করিব লাগে এখিনি আর আর একটা কথা কও যে সার্ফেসত হাতখন ভালকে ধুই রাখিব হাতেরে যাতে মুখত লাগি না থাকে মুখের পরে যাতে না যায় আর স্যানিটাইজার ইউজ করবে স্যানিটাইজারতকে ভাল হল হাত ধোয়াটো সাবুনেরে যদি ধোয়া সুবিধা আছে আমি যদি ধোয়ার জন্য যদি বাহিরত আছো আমি স্যানিটাইজার ইউজ করিব লাগিব উঠে আপনি যিখিনি কলে যে আমি মাস্ক পিন্ধিব লাগিব লগত আমি হাতখন যদি সঘনাই স্যানিটাইজ কৰি থাকো তেনহলে আমি বহুত খিনি আসলে কোভিডৰ পৰা নিজকে বচাই ৰাখিব পাৰিম আমাৰ আইটি ফোন আহিছে আমি ফোনটি লৈ লৈছো হ্যালো হ্যালো হয় আপুনি কৰ পৰা কৈছে মই খানাপাৰাৰ পৰা কৈছো হয় বাইদেউ আপুনি কি জানিব বিচাৰিছে মই মানে যোৱা 8 তাৰিখে কোভিড ধৰা পৰিছে ইতিমধ্যে এপ্ৰিলৰ 27 তাৰিখে মই ভেকচিন লৈছো হয় কিন্তু পুনৰ মই 3 তাৰিখে 14 তাৰিখে পুনৰ মই পৰীক্ষা কৰিলোঁ আকৌ মোৰ পজিটিভ ওলাল এতিয়া মোৰ আজি 12 দিন হ'ল এতিয়া মই কি কৰিম পৰীক্ষা কেতিয়া কৰিম আৰু হয় আপোনাক ধন্যবাদ জানাইছো এইটো বৰ প্ৰেক্টিকেল আৰু হেৰি ভাল প্ৰশ্ন আমাৰ দেখা গৈছে যে কৰোণা ভেকচিন এটা লৈছে মাজত আকৌ কৰোণা হ'ল নেক্সটো ল'ব নে নলয় এটা কথা কৈছোঁ যে কৰোণা ভেকচিনে কেতিয়াও আপোনাৰ কৰোণা বেমাৰটো নকৰে আপোনাৰ ক্ষেত্ৰত ভেকচিন লোৱাৰ পিছত কেনেকৈ হ'ল সেইটো মই এনেকৈ এক্সপ্লেইন কৰিম যে আপোনাৰ মানে ভেকচিন বীজাণুটো সোমোৱাৰ পৰা বেমাৰটো হোৱালৈ 10 দিনৰ দূৰত্ব এটা থাকে 10 বা 12 দিন গতিকে আপোনাৰ ভেকচিন লোৱাৰ আগদিনা যদি বীজাণুটো সোমাইছিল ভেকচিন লোৱাৰ এসপ্তাহ পিছত বেমাৰটো দেখা দিব তাৰ মানে আপোনাৰ ভেকচিনৰ কাৰণে হোৱা নাই এনে হৈছে সাপোজ আগৰ ড'জটো আৰু পিছৰ মাজৰ ড'জটোৰ মাজত হৈছে তেতিয়াহ'লে এনেকুৱা হ'ব পাৰে যে মাজত বীজাণুটো সোমাইছে কৰোণাই 100% ভেকচিনে প্ৰটেকশ্যন দিব নোৱাৰে আৰু এইবাৰ মিউটেণ্ট ষ্ট্ৰেইন যিটো বুলি কৈছে নতুন যিটো বীজাণুটো অলপ সলনি হৈছে যে অকণমান ই বেলেগ ধৰণে দেখা দিছে গতিকে ভেকচিনৰ ইফেক্টিভনেছটো মানে 100% নহয় যদি 95% 90 হৈছে 10% হোৱাৰ চান্স থাকে আৰু ছেকেণ্ড ড'জ লোৱাৰ পিছতে প্ৰটেকশ্যনটো বেছিকৈ থাকে তেওঁৰ ক্ষেত্ৰত কি হৈছে এতিয়া যেতিয়া কৰোণা হৈ থাকে আপোনাৰ কাৰোবাৰ বা যিকোনো বেমাৰ হৈ থাকে এক্টিভ জ্বৰ কাহ চৰ্দি তেনেকুৱা গা অসুস্থ থাকে তেনেহ'লে কোনো ধৰণৰ ভেকচিনে ল'ব নালাগে কৰোণা ভেকচিনো ল'ব নালাগে আৰু কৰোণা যিহেতু তেখেতৰ হৈছে ৰিচেণ্টলি আজি 12 দিন হৈছে তেওঁ আকৌ আৰামছে আৰু 12 দিন ৰখিব পাৰে কাৰণ দুটা ভেকচিনৰ ড'জৰ মাজত দূৰত্ব ইনিচিয়েলি আৰম্ভণিতে কৈছিল যে এইটো 1 মাহ 4 সপ্তাহ এতিয়া কৈছে যে 16 সপ্তাহলৈ ইফেক্টিভ গতিকে যিহেতু তেওঁৰ হাতত ভাল টাইম আছে আপুনি 1 মাহ ৰখক কৰোনা টেষ্ট কৰিব দৰকাৰ নাই আপোনাৰ এবাৰ যদি নিগেটিভ আহিছে যিহেতু তেওঁৰ ভেকচিন লবৰ কাৰণে এডুকেট টাইম কুচন আছে আৰু হাতত আমাৰ 16 সপ্তাহ বুলি ধৰি ললো আমাৰ বহুত দিন আছে গতিকে আমি ৰখিব পাৰিম গতিকে তেওঁ অকণমান সুস্থ হৈ লৈ পেলাই সুস্থ হৈ লৈ সুস্থ শৰীৰত আপুনি ছেকেণ্ড ড'জটো তেখেতে লৈ লওক হয় আৰু এটি ফোন আহিছে আমি লৈ লৈছো হেল্ল' হেল্ল' হয় আপুনি ক'ৰ পৰা কৈছে মই ধুবুৰীৰ পৰা কৈছোঁ সুজয় দাস ধুবুৰী হয় আপোনাৰ সমস্যাটো ক'ব মানে এই কবি এই যে কৰোনা হোৱাৰ পিছত মানে যেতিয়া কৰোনা হৈছে জ্বৰ থাকিলে কি ঘাঁ হয় নেকি মুখত আকৌ এবাৰ ক'ব আমি ভালকৈ আচলতে শুনা নাই অনুগ্রহ করে আপনি আপনার টিভির ভলিউমটি অকমান কমাই লব আর প্রশ্নটি আকু এবার করিব মই কইছো যে মানে ধর করোনা বেজি কোভিড হওয়ার পিছত
কেতিয়াবা জ্বৰ থাকে, জ্বৰ থাকিলে মুখত ঘা হয় নেকি? মুখত ঘা হয় নেকি? হয়, মুখত ঘা হৈছে। অঁ, কৰোণাৰ লগত বাৰু খাৰ ইমান সম্পৰ্ক নাই, মোষ্ট লাইকলি উইকনেছ হ'লে, কিবা ডিফিচিয়েঞ্চিলে হ'ব পাৰে বা বেলেগ কিবা হ'ব পাৰে। এইবাৰ দেখা গৈছে যে এই কৰোণা ৰোগীৰ ক্ষেত্ৰত মিউকৰ মাইকচিছ বুলি যিটো বেমাৰ এটা দেখা দিছে, যে ভেঁকুৰৰ ইনফেকচন, কলা ভেঁকুৰ, কলা ভেঁকুৰ যিটো মানে মুখ নাক এইবিলাক ৰঙা পৰি উঠে, খজুৱাই, সেইটো অকণমান বেছি মানে ইমিউনিটি চাপ্ৰেজ হৈ গ'লে আহে, আমাৰ যিটো দেহৰ ইমিউনিটিটো কমি গৈ, যিকোনো মানে ইমিউনিটি কম, মানে প্ৰতিৰোধ ক্ষমতা কম কণ্ডিশ্যনত মানুহবিলাকৰ আমি মিউকৰ মাইকচিছ দেখা পোৱা গৈছে। এইবাৰ যিহেতু এইটো বেছিকৈ আহিছে, এইটো ভবা গৈছে যে কৰোণাই হয়তো ইমিউন চিষ্টেমটো বেলেগ ভাইৰাছ ইনফেকচনৰ দৰে বেছিকৈ চাপ্ৰেছ কৰি দিয়ে, তাৰ ফলত এইটো হৈছে। ট্ৰিটমেণ্টটো একে, বেলেগ বেমাৰত যেনেকৈ আমি এইটো ট্ৰিটমেণ্ট কৰোঁ, এণ্টিফাংগেল ইউজ কৰিব লাগে, কিন্তু আপুনি প্ৰতিৰোধ ক্ষমতা বঢ়াবৰ কাৰণে ভিটামিন, জিংক থকা ভিটামিন, ভিটামিন বি কমপ্লেক্স, সুস্থ খাদ্য, পানী যথেষ্ট আৰু ফল প্ৰকাৰ এইখিনি খাই থাকিলে এইবিলাক বাধা দিব পাৰি। হয়, আচলতে তেখেতে আমি আমাৰ যেতিয়া ক'ভিড হয়, আমাৰ আচলতে খোৱা লোৱাৰ ওপৰতো যথেষ্ট গুৰুত্ব থাকে। আমি সময় হ'লে এই বিষয়ে আমি আপোনাৰ পৰা জানিম যে কেনেকুৱা ধৰণে আমি খোৱাৰ ওপৰত গুৰুত্ব দিবলৈ। এতিয়া মোৰ মনলৈ এটা কথা আহিছে যে আমি দেখিছোঁ যে এতিয়া আমাৰ বহুত বেছি আচলতে আমাৰ ক'ভিড ৰোগীৰ সংখ্যা আমাৰ বাঢ়িছে, আৰু যাৰ কাৰণে আমাৰ হস্পিটেলত হয়তো সকলোকে আমাৰ হস্পিটেলাইজ কৰাটো সম্ভৱ নহয়। গতিকে বেছি সংখ্যক ৰোগীক আমাৰ ঘৰতে আমাৰ হোম আইচলেশ্যনত ৰখাৰ ব্যৱস্থা কৰা হৈছে। গতিকে হোম আইচলেশ্যনত ৰাখিলে আমি কোনবোৰ কথাৰ প্ৰতি গুৰুত্ব দিব লাগে? কাৰণ ঘৰখনত মোৰ যদি আজি ক'ভিড হৈছে, মোৰ বাকী পৰিয়াল যাতে তাৰ পৰা বাচি থাকে, আমি এই কথাৰ গুৰুত্ব দিব লাগিব। গতিকে এই বিষয়ে জানিম মই আপোনাৰ পৰা। কিন্তু আৰু এতিয়া আমাৰ ফোন আহিছে, আমি ফোনটি লৈ লৈছোঁ। হেল্ল' হয় হয়, আপুনি ক'ৰ পৰা কৈছে? আচলতে আমাৰ অকণমান আমাৰ ফোনৰ লাইনটো অকণমান ডিষ্টাৰ্ব হৈছে, আমি আপোনাৰ কথাটো ভালকে শুনিব পৰা নাই। আমি আকৌ এবাৰ আপোনাৰ ফোনটো আপুনি আকৌ ট্ৰাই কৰিব, আমি ল'বলৈ চেষ্টা কৰিম, অকণমান আমাৰ যিহেতু ডিষ্টাৰ্ব হৈছে। ইয়াৰ আগতে আমি কথা পাতি আছিলোঁ যে আমাৰ যিবিলাক এতিয়া বহুত মানুহক আমাৰ হোম আইচলেশ্যনত ৰখাৰ আমাৰ ৰাখিবলৈ দিয়া হৈছে, গতিকে যদি এজন মানুহ যেতিয়া হোম আইচলেশ্যন, আমি কোনবোৰ কথাত আমি গুৰুত্ব দিম যাতে পৰিয়ালৰ আনবোৰ মানুহৰলৈকে ক'ভিডটো সংক্ৰমিত নহয়? এইখিনি মই অকণমান আগতে যিখিনি ক'লোঁ যে আমি ভাবিব লাগিব, মই দুই এটা বেলেগ শ্ব'টো কৈছিলোঁ যে কৰোণাটো আমাৰ নলম আৰু মই নিদিমো বেলেগক, সেইটো হ'ল প্ৰিভেনশ্যন ইজ বেটাৰ দেন কিউৰ বুলি কয়। মানে মই নলম বুলি ভাবিব লাগিব, প্ৰিকশ্যন নিদিম বুলি ভাবিব লাগিব। কাহিলে আপুনি মাস্ক নথকাকৈ বা কাপোৰ নোহোৱাকৈ কাহিব নালাগে, হাত ধুই থাকিব লাগে, চেনিটাইজ কৰি থাকিব লাগে, ডিষ্টেঞ্চটো মেইনটেইন কৰি থাকিব, ক্ৰাউড এভইড কৰিব, সেইটো হ'ল। আৰু ঘৰত হোম আইচলেশ্যনত সেইটোৱে মনত ৰাখিব, যিজন মানুহ আইচলেট হৈ আছে তেওঁৰ পৰা আপোনালোক বেয়াকী মানুহকেইজনে বেমাৰ নলম বুলি ভাবিব লাগিব, আৰু যিজনৰ কৰোণা হৈছে তেওঁ নিজৰ মনত লাগিব লাগে যে মই কৰোণাটো ঘৰৰ বাকী মানুহখিনিক নিদিওঁ। এইখিনি প্ৰিকশ্যনখিনিতো একে, তেওঁ নিজে চেনিটাইজ কৰি থাকিব, বেলেগৰ তাত নাযায়, আৰু বেলেগৰ মানুহখিনিয়ে ঘৰৰ বাকীখিনি মানুহে যেনে খাদ্য ট্ৰেন্সফাৰ কৰোঁতে বা কিবা কৰোঁতে যিটো বাচন বৰ্তন এইখিনি বেলেগকে ৰাখিব, তেওঁলোকে বাথৰুম ইউজ কৰি থাকিলে কাপোৰখিনি নিজে তিয়াই দিব, তেনেকুৱা ধৰণৰ ব্যৱহাৰ কৰিব। তাৰপিছত যে কৰোণা হেৰিটো বীজাণুটো তাৰমানে বায়ুমণ্ডলত বেছি সময় নাথাকে মই কৈছোঁ, কিন্তু চাৰ্ফেচত থাকে, দুই তিনিদিন থাকে। চাপ'জ হেৰি টেবুল এখনত বা গ্লাছ এখনত পৰি থাকিল, তাৰ পৰা হাতত লাগিল, হাতেৰে আহিব পাৰে, সেইটো সেই চেইনটো ব্ৰেক কৰিবৰ কাৰণে কি হয়, চাৰ্ফেচটো আমি সঘনাই চফা কৰি থাকিব লাগে, দুৱাৰৰ হেণ্ডেল চেণ্ডেল টাচ কৰোঁতে সাৱধান হ'ব লাগে, আকৌ একে কথা হাত ধুব লাগে বা মানে চেনিটাইজাৰ ব্যৱহাৰ কৰিব লাগে, এই গোটেইখিনি বস্তু ইম্পৰ্টেণ্ট। তাৰপিছত খাদ্যখিনি ক'লোঁ, আৰু এটা বস্তু ইম্পৰ্টেণ্ট কি যে চিমটমখিনি আমি ভয় খাব নালাগে, কিন্তু চিমটমখিনি যাতে চিকিৎসকৰ পৰামৰ্শ ল'ব পৰা যায়, সেইখিনি চিমটম মই কৈ আছোঁ যে আপোনাৰ তেওঁ যদি উশাহৰ কষ্ট হৈছে, তেওঁ যদি উশাহটো খৰখৰকৈ ল'ব লগা হৈছে, বুকুৰ বিষ হৈছে, এইখিনি বৰ এলাৰ্মিং চাইন। অক্সিজেন এটা অক্সিমিটাৰ বুলি এটা বস্তুটো আছে, চবেই অক্সিজেনটো চাব পাৰি, আজিকালি কম দামতে পায়, অক্সিজেনৰ পৰিমাণটো চাব লাগে, অক্সিজেনৰ পৰিমাণ যদি 94ৰ কমত আহিছে তেনেহ'লে ডক্তৰৰ পৰামৰ্শ ল'ব লাগে, সোনকালে ডক্তৰৰ পৰামৰ্শ ল'ব পাৰিলে তেওঁ যাব পাৰিব হস্পিটেললৈ, ডক্তৰে ডিচিশ্যন ল'ব কেতিয়া হস্পিটেলত লৈ যাব লাগে। সেইখিনি যদি ভাবি থকা যায় যে নাই মোৰ অক্সিজেন ঠিকে থাকিব, মই ভয় খাইছোঁ হস্পিটেলত নাযাম বুলি, সেইটো নহয়,
যে হস্পিটেলত যোৱা নোলোৱা ডিচিশ্যনটো চিকিৎসকে কৰিব, ঘৰত থাকিব কিন্তু ডাক্তৰৰ বা হস্পিটেলৰ লগত কণ্টেক্টত থাকিব। মানে আমি সজাগ, ঘৰত থাকিলে আমি সজাগ হ'ব লাগিব। আচলতে আমাৰ দেখা গৈছে, আমি টেলিভিশ্যনতো দেখিছোঁ যে আমাৰ যিবিলাক ৰোগী আচলতে এইবাৰ মৃত্যু হৈছে তেওঁলোক ঘৰত আছে, একেবাৰে শেষ মুহূৰ্তলৈকে তেওঁলোক থাকে আৰু শেষ মুহূৰ্তত যেতিয়া তেওঁ হস্পিটেলত এডমিট কৰিব তাৰ নেক্সট ডে বা তাৰ নেক্সট ডে তেওঁৰ মৃত্যু হোৱা দেখা যায়। গতিকে তেওঁ অকণমান আচলতে ঘৰৰ মানুহখিনিৰ লগতে তেওঁ নিজে আচলতে সজাগ হ'ব লাগিব। আমাৰ আৰু এটি ফোন আহিছে, আমি ফোনটি লৈ লৈছোঁ। হেল্ল' হয়, আপুনি ক'ৰ পৰা কৈছে? ঠিক সেই সময়তে মানে এইটো সময়টো পিছুৱাই দিলে, আকৌ 12 সপ্তাহৰ পৰা 16 সপ্তাহ কৰি দিলে। এতিয়া কথা হ'ল কি, এইটোৱে মানে যি গেপ পৰি গ'ল, আগৰ আছিলে 28 দিনৰ পিছত, তাৰপিছত 42 দিন কৰিলে, এতিয়া আৰু 12 সপ্তাহ বা 16 সপ্তাহ। এইটোৱে আগৰটো ভেনিজ হৈ যায় নে নাযাব বাৰু, এইটো কথা এটা সুধিছোঁ। হয়, আপোনাক ধন্যবাদ জনাইছোঁ। আচলতে আগতে কৈছিলে 28 দিন, সময়ে সময়ে কিছুমান গাইডলাইন চেঞ্জ কৰি থকা হৈছে, এতিয়া কৈছে যে 4 সপ্তাহ বা 6 সপ্তাহ পিছত ল'লেও হ'ব। গতিকে কিবা এনেকুৱা অসুবিধা কিবা হ'ব নেকি? নাই, একো নহয়। আমাৰ ভেকচিনটোৰ ডিউৰেশ্যনটো আমাৰ এনেকৈ মিলোৱা যায় যে প্ৰথম ভেকচিনৰ এণ্টি প্ৰতিৰোধ ক্ষমতাটো যিটো থাকে সেইটো শেষ নহওঁতে ছেকেণ্ড ড'জটো দিব লাগে। এইটো বৈজ্ঞানিক যিটো ধাৰণা সেইটো মই কৈছোঁ, তেতিয়া সেই এণ্টিবডি যিকেইটা প্ৰতিৰোধ ক্ষমতাটো আৰু বাঢ়ি যায়। সেইটো ডিউৰেশ্যনটো কিছুমান ভেকচিনৰ থাকে বা 2 সপ্তাহ, কিছুমানৰ 4 সপ্তাহ। কিন্তু কৰোণা যিটো ভেকচিনটো আমাৰ নতুন সৃষ্টি, গতিকে প্ৰথমতে ভবা গৈছিল যে 4 সপ্তাহত হ'ব। তাৰপিছত এণ্টিবডি লেভেলবিলাক চাই থাকি এইটো চাইণ্টিষ্টে এইটো উলিয়ালে যে নাই, আমি তাৰমানে কি হয়, দুটা ভেকচিনৰ মাজত ডিষ্টেঞ্চটো এনেকৈ ৰাখিব লাগে যে আগৰ ভেকচিনৰ ড'জটো ঠিক প্ৰতিৰোধ ক্ষমতা শেষ হোৱাৰ আগত নেক্সট ড'জটো কৰিলেহে আৰু 3 গুণ 4 গুণ বাঢ়ি যাব প্ৰতিৰোধ ক্ষমতাটো। আমি সোনকালে দিলে একো লাভ নাই, ঠিক সেই হোৱাৰ আগতে দিব লাগে। সেই ডিষ্টেঞ্চটো সেইকাৰণে লাহে লাহে বঢ়াই থকা যায়। ইনিচিয়েলি প্ৰটেকশ্যন লোৱা গৈছিল যে 4 সপ্তাহত মিনিমাম দিলে হ'ব, এতিয়া বঢ়াই বঢ়াই যোৱা গৈছে। এতিয়া দেখা গৈছে, আজি এটা ষ্টাডি আহিছে যে আপ টু 6 মান্থত ছেকেণ্ড ড'জ দিলে হৈ যায়। কিন্তু আমাৰ গভৰ্ণমেণ্টে এতিয়ালৈ গাইডলাইনত আহিছে যে 16 উইক, 4 মাহ। গতিকে 4 মাহৰ ভিতৰত ল'লে হ'ব, আপুনি ৰেজিষ্টাৰ কৰি ৰাখক। আপোনাৰ চৰকাৰৰ দায়িত্ব এইটো, আপোনাতকৈ বেছি দায়িত্ব যে চৰকাৰৰ, কাৰণ প্ৰতিজন ৰোগীক চিকিৎসা কৰিলেহে তেওঁ বেলেগক দিব নোৱাৰে। পেণ্ডেমিকৰ দায়িত্বটোত আপোনাৰ নিজৰ দায়িত্বৰ লগত স্বাস্থ্যৰ দায়িত্ব আপোনাৰ গভৰ্ণমেণ্টৰ বা WHOৰো আহে, গোটেই পৃথিৱীৰে আহে। গভৰ্ণমেণ্টে পৰ্টেল খুলি দিছে ছেকেণ্ড ড'জৰ কাৰণে, আৰু প্ৰথম ড'জ লোৱা মানুহবিলাকক তেওঁলোকক আগতে দিব, সেইটো চিন্তা নকৰিব। আৰু এতিয়া আমাৰ ফোন আহিছে, আমি ফোনটি লৈ লৈছো। হেল্ল' হেল্ল' হয়, আপুনি ক'ৰ পৰা কৈছে? মই বঙাইগাঁৱৰ পৰা কৈছিলো, উত্তম তালুকদাৰ। হয়, আপুনি কি জানিব বিচাৰিছে? মই মানে কি, মোৰ মা আৰু মই কভিড পজিটিভ হলো যোৱা 4 তাৰিখত মে'ত, এতিয়া নেগেটিভ আহিছে। হয়, এতিয়া আমি কিবা মেডিসিন লৈ থাকিব লাগিব নেকি? খুব গুৰুত্বপূৰ্ণ আপুনি প্ৰশ্ন কৰিছে। আচলতে ময়ো ভাবি আছিলোঁ তেনেকুৱা কথা আমি আলোচনা কৰিম বুলি, আপোনাক ধন্যবাদ জনাইছোঁ। আজি মোৰ মনতো আহিছে যে আমি আচলতে এজন ৰোগী পজিটিভ হ'ল, তাৰপিছত 14 দিন পিছত তেওঁ নিগেটিভ হ'ল, তাৰপিছত বহুতৰে ধৰক খুব এটা গুৰুত্ব নিদিয়ে যে মই নিগেটিভ হ'লোঁ, মই সম্পূৰ্ণ সুস্থ হৈ গ'লোঁ। কিন্তু তাৰপিছতো আমি নিজৰ কেয়াৰ বা ডক্টৰৰ পৰামৰ্শ লোৱাৰ প্ৰয়োজন আছে নেকি? হয়, এখেত মানে এজ এ হ'ল যিকোনো ভাইৰেল ফিভাৰৰ দৰে বহুত উইকনেছ আহি যায়, আৰু গতিকে খাদ্যটো ভালকৈ খাব লাগে, ফ্ৰুটছ খাব লাগে, পানীৰ পৰিমাণ বেছিকৈ খাব লাগে, আৰু যদিহে কিবা বেলেগ বেমাৰ নাথাকে, আৰু তেতিয়া ইমিউনিটিটো যেতিয়ালৈ ঠিক নাথাকে তেতিয়ালৈ যিমানখিনি মানে আপোনাৰ সুস্থ খাদ্য গ্ৰহণ কৰিব লাগে। ঔষধৰ ভিতৰত বেছি একো নাই, আপোনাৰ জিংক থকা বা ভিটামিন বি কমপ্লেক্স তেনেকুৱা ঔষধ খাব লাগে, আৰু চিমটম হিচাপে আপোনাৰ যিখিনি দিগদাৰী লাগে তেনেকুৱা এখনে খাব লাগে। তাৰ উপৰিও আমাৰ স্পেচিয়েল যিখিনি আমি প্ৰিকচন ল'ব লাগে সেইখিনিৰ ভিতৰত এনেকুৱা ধৰণৰ কথা যে আপোনাৰ যদি উশাহৰ কষ্ট আকৌ আহিছে, পোষ্ট ক'ভিড কেতিয়াবা হ'ব পাৰে যে নিউমনিয়া বস্তুটো উশাহৰ কষ্টটো পাৰ্চিষ্ট কৰিছে, সেইখিনিত সেইটোত গুৰুত্ব দিব লাগিব। নাম্বাৰ ওৱান। নম্বৰ টু, তেওঁলোকৰ হাৰ্টৰ যিখিনি কমপ্লিকেশ্যন থাকে কেতিয়াবা দেৰিকৈ আহে, যেনেকুৱা বুকুৰ বিষ হৈছে, তাৰপিছত আপোনাৰ উশাহৰ কষ্ট, ভৰি ফুলি যোৱা, এনেকুৱা ধৰণৰ যদি চিমটম কিবা আহিছে তেনেহ'লে আপুনি ডক্টৰৰ পৰামৰ্শ ল'ব লাগিব সোনকালে। নৰ্মেলো আপুনি ডক্টৰৰ মাজে মাজে পৰামৰ্শ ল'ব লাগে, ধৰি লওক 1 সপ্তাহ 15 দিনৰ মূৰত এবাৰ পৰামৰ্শ ল'ব লাগিব, যেতিয়ালৈ আপোনাৰ নিজকে লাগি যোৱা নাই যে মোৰ ঠিক হৈ গৈছে। নাম্বাৰ 3,
স্পেচিয়েল পপুলেশ্যন যিখিনিত আমাৰ বেছি এইখিনি কথা গুৰুত্ব দিব লাগে, তেওঁ হ'ল বয়সীয়া মানুহখিনি, চুগাৰ থকা মানুহখিনি, তাৰপিছত প্ৰেছাৰ থকা, অলৰেডি হাৰ্টৰ বেমাৰ থকা মানুহ, তেওঁলোকৰ ক্ষেত্ৰত এই কমপ্লিকেশ্যনখিনি কৰোণাৰ সময়তো বেছিকৈ হয় আৰু কৰোণাৰ পিছতো বেছিকৈ হয়, একেখিনিয়ে কমপ্লিকেশ্যন। গতিকে এইখিনি সেই ৰোগীখিনিক আমাৰ পৰিয়ালৰ সকলো মানুহে অলপ সোনকালে স্বাস্থ্য ব্যৱস্থাৰ লগত জড়িত কৰি সোনকালে চেক আপ কৰি থাকিব লাগে, কাৰণ তেওঁলোকৰ এনেকুৱা কিছুমান চিটুৱেশ্যন আছে, মই পানী বেছিকৈ খাব দিছোঁ, ফ্ৰুট জুচ খাব লাগে, কিন্তু আপোনাৰ হাৰ্ট ফেলৰ পেচেণ্ট এজনে খাব নোৱাৰে, গতিকে তেওঁক বেলেগ ধৰণে মেনেজ কৰিব লাগিব। চুগাৰ আছে, যথেষ্ট পৰিমাণে মিঠা ফ্ৰুটছ খাব নোৱাৰে, তেওঁলোককো প্ৰতিৰোধ ক্ষমতা দিব লাগিব, গতিকে তেওঁলোকক কেনেকৈ মেনেজ কৰিব আপুনি, যেনে অলৰেডি হাৰ্ট এটেক থকা পেচেণ্ট এজন, তেওঁক কেনেকৈ মেনেজ কৰিব, অলৰেডি বাইপাছ চাৰ্জাৰী কৰিছে বা হাৰ্টৰ ষ্টেণ্ডিং লগোৱা আছে, তেওঁৰ ক্ষেত্ৰত বিশেষ চিটুৱেশ্যন এজ এ হ'ল এপ্লাই নহ'ব তেওঁলোকৰ ক্ষেত্ৰত, কিন্তু তেওঁলোকৰ ক্ষেত্ৰত মই এটা কথাই কৈছোঁ, তেওঁলোকৰ ক্ষেত্ৰত ঘৰৰ মানুহৰ আৰু পেচেণ্টজনৰ নিজৰ বেছি দায়িত্ব আছে আৰু ডাক্তৰৰ ব্যৱস্থাৰো বেছি দায়িত্ব আছে, তেওঁলোকক সজাগ কৰে। মানে আমি নেগেটিভ হৈছোঁ মানে যে আমি শংকামুক্ত তেনেকুৱা আচলতে নহয়, গতিকে আমি অকণমান আমি যদি ডক্তৰৰ লগত পৰামৰ্শ লওঁ বা কেনেকুৱা আছে এবাৰ চেক আপ যদি কৰোঁ তেনেহ'লে আমাৰ সকলোৰ কাৰণে আচলতে ভাল। আমাৰ আৰু এটি ফোন আহিছে, আমি ফোনটি লৈ লৈছোঁ। হয়, আপুনি ক'ৰ পৰা কৈছে? হয়, আপোনাৰ প্ৰশ্নটি কৰিব। মই মানে ব্লাড লোৱা আজি 25 দিনমান হ'ল, মই 4-5টা ব্লাড লৈছিলোঁ, দুৰ্বল আছিলোঁ, হিমগ্লোবিন কম আছিলে, এতিয়া মই ভেকচিন ল'ব পাৰিম নাই, এতিয়া মোৰ 9.4 হিমগ্লোবিন। হয়, আপোনাক ধন্যবাদ জনাইছোঁ। হিমগ্লোবিন কম আছিলে, তেওঁ ব্লাড লৈছিলে 25 দিনমান হ'ল, এতিয়া পাৰিব নে ভেকচিন ল'বলৈ? ভেকচিনৰ ক্ষেত্ৰত মই এইটো কথা তেখেতে সুধিছে, যেতিয়া কওঁ ভেকচিন কাক কোনে ল'ব নোৱাৰি সেই গাইডলাইনটো সংক্ষেপতে কওঁ, সকলোৱে ভেকচিন ল'ব পাৰে, একচেপ্ট দুটা তিনিটা কণ্ডিশ্যন, এটা হ'ল প্ৰেগনেঞ্চিত এতিয়ালৈ পোৱা নাই, যে প্ৰেগনেঞ্চিত যে ল'ব পাৰি বুলি কোৱা নাই, কাৰণ বাচ্চাটো পেটৰ ভিতৰতে থাকে, গতিকে আমি সাৱধান হ'ব লাগে, এতিয়ালৈ ক্লিয়াৰ হোৱা নাই। দুই নম্বৰ কথা, 18 বছৰৰ তলৰ বাচ্চাক এতিয়ালৈ পাৰ্মিশ্যন দিয়া নাই, জাষ্ট ষ্টাডি চলি আছে। তাৰপিছত হৈছে কি, বাকী হাৰ্টৰ বেমাৰ থকা মানুহ, ব্লাড থিনাৰ লৈ থাকিব, হাৰ্টৰ চাৰ্জাৰী কৰা, হাওঁফাওঁৰ বেমাৰ থকা মানুহ, বয়সীয়াল মানুহ, সকলোৱে ল'ব পাৰে। আনকি এইখিনি যিখিনি কৈছোঁ মই কেটেগৰি যে পিছৰ ফালে, যে যিমানে বেছি ৰিস্কি ল'বহে লাগে। হয়, আচলতে আমাৰ আৰু বেছি সময় নাই, আমাৰ অনুষ্ঠান আচলতে সামৰিব। শেষত মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে ধৰক মোৰ ঘৰৰ এগৰাকী পৰিয়ালৰ পজিটিভ হৈছিলে, 14 দিন পিছত আকৌ মই টেষ্ট কৰিলোঁ, তেওঁ নিগেটিভ আহিল। তাৰপিছত তেওঁ আগত আমি যেনেকৈ ঘৰত বাকী পৰিয়ালৰ লোকৰ লগত চলাচল কৰিছিলোঁ, তেওঁ তেনেকৈ সম্পূৰ্ণ মুকলিকৈ চলাচল কৰিব পাৰিব নে তাৰপিছতো তেওঁৰ পৰা ভাইৰাছটো কিবা অহাৰ কিবা আশংকা থাকিব পাৰে? নাথাকে, তেওঁৰ পৰা আমাৰ ইনফেক্ট RT-PCR যিটো ফাইনেল টেষ্টটো নেগেটিভ বুলি কৈ পঠাই দিয়ে, সেইটোৰ আগতে আমাৰ ইনফেক্টিভিটিটো কমি যায়, ৰেপিড টেষ্টতে কৰি চাই লয়। তাৰপিছত ইউজুৱেলি চিমটম অনচেটৰ পৰা 15 দিনৰ ভিতৰত আপোনাৰ গোটেইখিনি চিমটম গুচি যায় আৰু আপোনাৰ ভাইৰাছৰ ইনফেক্ট কৰিব পৰা কেপাচিটি কমি যায়, এমাহমান বুলি ভাবি ল'ব পাৰে, তাৰ আগতে নোহোৱা হৈ যায়। আৰু এতিয়া আমাৰ ফোন আহিছে, আমি শেষত আমি ফোন এটি লৈ লৈছোঁ। হেল্ল' হেল্ল', আপুনি ক'ৰ পৰা কৈছে? হয়, আপুনি কি জানিব বিচাৰিছে? বিষৰ টেবলেট দিছে আপোনাক? আৰু বাকী লগৰ যিবিলাক ভিটামিন চি, জিংক এইবিলাক আপুনি খাই আছেনে? পেৰাচিটামল বিষৰো কাম কৰে, জ্বৰৰো কাম কৰে তেওঁ, গতিকে সেইটোৰ কোনো ছাইড ইফেক্টে নাথাকে। আৰু লগত কেতিয়াবা বিষৰ বিষ বেছিকে থাকিলে, মূৰৰ বিষ থাকিলে পেইন কিলাৰ ইউজ কৰে, সেইটো শ্বৰ্ট ডিউৰেশ্যনৰ কাৰণে দিব, ডক্টৰে যেনেকে দিছে তেনেকে ব্যৱহাৰ কৰিব লাগে, গতিকে সেইটো টেনচন। আৰু বাকীখিনি ঔষধ খালে হ'ল। মই এটা বস্তু ক'ব বিচাৰিছোঁ, এইবাৰ মানুহৰ যিটো শংকা হৈ আছে, আমি 90% পেচেণ্টক দেখিছোঁ ভয় খাই আহিছে, আপোনাৰ ফেচবুক চাই, ছ'চিয়েল মিডিয়া, টিভি চাই, চেনেল চাব আৰু নিউজত পঢ়িব, গতিকে ভয় নাখাব। যোৱাবাৰতকৈ এইবাৰ যদিও ভাইৰাছটো অলপ ডেডলি হৈছে, যে মিউটেণ্ট হৈছে, কিন্তু আমি নিজে সাৱধান হৈ থাকিলে নহয়। যোৱাবাৰৰ ফাৰ্ষ্ট ৱেভৰ পিছত এইবাৰ আমাৰ বেছি হৈছে, কিন্তু আমেৰিকা বা ইউৰোপত হোৱা নাই, কাৰণ তেওঁলোকে সাৱধান হৈ গ'ল। আমাৰ মাজত আমি ভাবি ল'লোঁ যে নাছিল, আমি আকৌ লগ লাগিব আৰম্ভ কৰিলোঁ।
আমি এইবাৰৰ শিক্ষাত হল কি আমি থাৰ্ড ৱেভটো আমি আহিব দিব নোৱাৰো। আমি হবৰ আমৰো এবাৰ আমি চিকিৎসা ব্যৱস্থা উন্নত হৈছে, আমি বেমাৰটো ভালকৈ বুজি পাইছো আৰু আমাৰ গতিকে আমি সাৱধান অকণমান হলে আমি জিকিব পাৰি। আপোনাক বহুত কিন্তু ধন্যবাদ জনাইছো আৰু বহুত কথা জানিবলৈ গৈছে, কিন্তু আমাৰ সময় হৈছে, আমাৰ অনুষ্ঠান সামৰিব লাগিব, আকৌ আপোনাক এইদৰে লগ পাম। শেষত দৰ্শকক আকৌ জনাব বিচাৰিছো যে আপোনালোক শংকিত নহ'ব আৰু যিবিলাক ছাৰে ক'লে যে অতিৰিক্তভাৱে যিবিলাক বাতৰি পৰিৱেশন কৰে সেইবিলাক চাই আচলতে আমাৰ প্ৰত্যেক মুহূৰ্তত আমি এক শংকাত ভোগ আৰু যিটো কিন্তু ক'ভিডৰ ক্ষেত্ৰত আমাক অকণমান হ'লেও আমাক নিগেটিভ এটা প্ৰভাৱ পেলায়। গতিকে আপোনালোক সকলো পজিটিভ হৈ থাকক, সাৱধান হওক, সচেতন হওক, ক'ভিডৰ যুদ্ধখনত আমি জয়ী হ'মে। আজিলৈ ইমানতে সামৰিছোঁ, ধন্যবাদ।